শিবসাগৰৰ আমগুৰি জাজি দলঙৰ সমীপত ৰেলৱে কৰ্তৃপক্ষই প্ৰত্যক্ষ কৰে এগৰাকী অচিনাক্ত মহিলাৰ মৃতদেহ। ৰেল লাইনৰ কাষত দুইটা ভৰি কটা অৱস্থাত উদ্ধাৰ মহিলাগৰাকীৰ মৃতদেহ। মহিলাগৰাকীৰ বয়স প্ৰায় 43 বছৰ বুলি অনুমান কৰা হয়। কোনখন ৰেলে কাটিলে বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। ইতিমধ্যে মহিলাগৰাকীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে শিৱসাগৰ জিলাৰ জয়সাগৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। ৰেলৱে কৰ্তৃপক্ষই জানিবলৈ দিয়া অনুসৰি চিকিৎসালয়ৰ মৰ্গত মৃতদেহ চিনাক্তকৰণৰ বাবে 72 ঘণ্টা ৰাখিব। নিউজ ডেস্ক ৰিপৰ্ট, আৰ আৰ নিউজ।